বন্ধু অকল এই ফুটাটো দেখিছেনে? এইটো ফুটাটো যোনে যোনে নতুন কাপোৰ কিনে আৰু দুই তিনিদিন পিছতে যেতিয়া ফাটি যায় ন, সেই দুখটো সিহঁতিহে গম পায়। এইটো ফুটাটো হোৱা ষ্টৰি এটা আছে ধুনীয়া। মই যেতিয়া দিল্লীৰ পৰা ঘৰলৈ গ'লোঁ ন, এইবাৰ লাষ্ট টাইম যেতিয়া গৈছিলোঁ, বহুতে ভিডিঅ' দেখিছে বাৰু, মই যেতিয়া গৈছিলোঁ তাৰপিছত মই মানে আমাৰ গুৱাহাটীত লেণ্ড কৰি তাৰপৰা ঘৰলৈ যাবলৈ আমাৰ ৰাস্তাত মানে ডেকাথলন পৰে। তো মই তাৰপৰা মানে দুটা হাফ পেণ্ট দুটা টি শ্বাৰ্ট কিনিলোঁ। মানে কাৰণটো হৈছে মই যেতিয়া ঘূৰি আহিম দিল্লী তেতিয়া মানে অফিচত যে জিম খুলিছে বুলি কৈছিলোঁ, সেই জিমত মই ধুনীয়াকৈ এক্সাৰচাইজ কৰিম আৰু মানে। চ' সেইটো কাৰণে নতুন কাপোৰ পিন্ধি গ'লে অলপ ভালো লাগে ন, তো মই সেইটো পাৰ্পাছত কিনিছিলোঁ। কিন্তু যেতিয়া ঘৰলৈ গ'লোঁ, তাত গৈ পিনি মই এদিন মন গ'ল মই চাইকেল চলাই নৰনাৰায়ণ সেইটো যাম জোচ পুৰা। তো মই গ'লোঁ সেইটো এইটো হাফ পেণ্ট পিন্ধি পিনি। তাৰপিছত সেই ট্ৰিপটো গ'লোঁ একদম জোচে জোচে গ'লোঁ, কিন্তু আহোঁতে বহুত ভাল লাগিছিলে। যদি আপোনালোকে ভিডিঅ'টো চাব বিচাৰে লিংক আহি গৈছে, চাই লওক আপোনালোকে। একদম বেলেগ এক্সপিৰিয়েঞ্চ আছিলে, বহুত বছৰ মোৰ তেনেকৈ চাইকেল চলাইছিলোঁ। কিন্তু যেতিয়া ঘূৰি আহিলোঁ ন, মোৰ ফাটি গৈছে, মই কৈছোঁ লিটাৰেলি ফাটি গৈছে। মই বুজাব নোৱাৰোঁ কেনেকুৱা ভাগৰ লাগিছে, ভৰি খোজ দিব পৰা নাছিলোঁ। কিন্তু কেনেবাকৈ ঘৰ আহি পালোঁ মই। আহি মেলি মই কিচেনত কিবাকিবি খাই আছিলোঁ, চব ক'ৰবাত লাগি পিনি ফাটি থাকিলে মই পাত্তাই নাপালোঁ। কি ক'ম আৰু, এতিয়া উপায় নাই, এতিয়া ঘৰত আৰু পেলাই দিব নোৱাৰোঁ। কাপোৰটো ইমান ধুনীয়া, মাখন একদম পুৰা মাখন, মই কৈছোঁ ন, গাত যেতিয়া লাগি থাকে ন, উফ বৰ ভাল লাগে এইটো। চ' সেইটো কাৰণে পেলাই দিব মোৰ মন নাই, চ' পিন্ধি আছোঁ ঘৰতে, ভাল লাগে। চ' আজিৰ টপিকটো হৈছে ফেশ্বন শ্ব'। শেষেই হৈ গ'ল ফেশ্বন শ্ব'। এতিয়া ফেশ্বন শ্ব' বুলি ক'লে আপোনালোকৰ মনত কি আহে বাৰু, নিজে ভাবি লওক। কিন্তু এইটো তেনেকুৱা ফেশ্বন শ্ব' নহয়, এইটো হৈছে অসমীয়া ফেশ্বন শ্ব' হয়। কিন্তু মই এইটো একচুৱেলি আপলোড কৰিম বুলি নাছিলোঁ, সেইটো কাৰণে জাষ্ট মই নিজৰ পাৰ্চনেলৰ কাৰণে মই সেইটো শ্বুট কৰিছিলোঁ ইহঁতৰ গোটেই প্ৰগ্ৰামটো। কিন্তু আজি মই সেইদিনাখনৰ পিছত মই আজি বহি পিনি কম্পিউটাৰত চাই আছিলোঁ মই ভিডিঅ'কেইটা, আৰু ভিডিঅ'কেইটা চাই পিনি ৰিয়েলাইজ কৰিলোঁ যে আপোনালোকক দেখুৱাব লাগিব অকল এটা ৰিজনত। মই যেতিয়া বাহিৰত ফেশ্বন শ্ব'বিলাক চাওঁ ন, মানে বেলেগ ফেশ্বন শ্ব'বিলাক, তেতিয়া মানে ৰিয়েলাইজ কৰোঁ চব ফেশ্বনৰ চব বস্তু আধাৰটো মানে ক'ৰবাত পুৰণি, ক'ৰবাত নতুন। পুৰণি বস্তুটোকে নতুনকৈ বনাই পিনি বা ছামথিং তেনেকুৱা মেক্সিমাম টাইম তেনেকুৱা দেখা পাব আপোনালোকে। কালচাৰেল থাকে কিছুমান, সেইটোক আপোনাৰ অকণমান মডিফাই কৰি আৰু ধুনীয়া দেখুৱাত মানে বনাই দিয়ে। চ' তেনেকুৱা থাকে মানে। তেতিয়া মই ভাবিছিলোঁ মানে আমাৰ অসমীয়া যিটো পাট মুগা আছে, সেইটোতো বহুত ধুনীয়া কালাৰফুল হয়। চ' সেইটোও যদি অকণমান ধুনীয়াকৈ আৰু অকণমান মডাৰ্ণ ষ্টাইলত যদি বনাই দিয়ে, চাগে অসমৰ বাদ দি পিনি আৰু বাহিৰৰ মানুহবিলাকো সেইটো ভালকৈ আঁকোৱালি ল'ব, এজ এ ফেশ্বন ষ্টেটমেণ্ট আঁকোৱালি ল'ব। তো মই ভাবিছিলোঁ আমাৰ অসমীয়া মানুহবিলাকে কৰিব লাগে তেনেকুৱা, বিকজ মই এইটো ফিল্ডত নাই। চ' মই সেইটো নিজৰ ওপৰতো ক'ব নোৱাৰোঁ। চ' সেইটো মই ভাবিছিলোঁ, কিন্তু যেতিয়া মই দেখিলোঁ ন, মই এইটো আগতেই এবাৰ দেখিছিলোঁ অসমীয়া ফেশ্বন শ্ব', তাৰপিছত নেক্সট এইটো দেখিছোঁ। তো মই ইমানখিনি এক্সপেক্ট কৰা নাছিলোঁ যে ইমান ধুনীয়া ড্ৰেছ বনাব আমাৰ অসমীয়া পাট মুগা ইউজ কৰি পিনি, চাদৰ মেখেলাৰ অকণমান মডিফাই কৰি পিনি। বহুতৰ সেইটো অকণমান মন্তব্যটো বেলেগো হ'ব পাৰে যে আমাৰ চাদৰ মেখেলাক লৈ পিনি আমি ইম'চনেলি কানেক্টেড হয়। চ' সেইটো বাৰু সিহঁতৰ নিজৰ অপিনিয়ন, মই তাত একো ক'বলগীয়া নাই। মই ৰেচপেক্ট কৰোঁ সিহঁতৰ পইণ্ট অফ ভিউটো। যাৰে যি অপিনিয়ন হওক বা নহওক, যিটো বস্তু ধুনীয়া সেইটো বস্তু আপোনালোকে ধুনীয়া বুলি ক'বই। চ' মই ফেশ্বন শ্ব'খন দেখুৱাই আছোঁ আপোনালোকক, ধুনীয়াকৈ চাই লওক কেইটামান ক্লিপ যিকেইটা ধুনীয়া ধুনীয়া হৈছে। মই ড্ৰেছবোৰ যিবোৰ ধুনীয়া ধুনীয়া লাগিছে মই সেইবোৰ দেখুৱাই আছোঁ, আপোনালোকে চাই থাকক।
ইমান দূৰলৈ ভিডিঅ'টো চোৱাৰ কাৰণে থেংক ইউ ভাল লাগিলে নিশ্চয় নহ'লে ইমান দূৰলৈ নেচালে হেঁতেন আপোনালোকে তো মই শেষত এটা কথা ক'বলৈ মন আছে সেইটো হৈছে বিশ্ব দৰবাৰত মানে বেলেগৰ বেলেগ মানুহৰ সন্মুখত আমাৰ সংস্কৃতিটো ইমান ধুনীয়াকৈ দেখিবলৈ ন ভাল লাগে মনটো গৌৰৱ ফিল হয় চ' থেংক ইউ আৰু ছাবস্ক্ৰাইব কৰিব ইয়াৰ লাইক কৰিব বাই